এয়া আকাশবাণী গুৱাহাটী বিয়লিৰ আঞ্চলিক বাতৰি পঢ়িছো ৰূপজ্যোতি বৰুৱাই। ৰাজস্থান, মধ্যপ্ৰদেশ, ছত্তীশগড়ত বিজেপি ক্ষমতা দখলৰ দিশে অগ্ৰসৰ হৈছে। আজি অব্যাহত থকা বিধানসভা নিৰ্বাচনৰ ভোটগণনাৰ শেহতীয়া তথ্য অনুসৰি এই ৰাজ্য তিনিখনত বিজেপিৰ প্ৰাৰ্থীসকল আগবাঢ়ি আছে। আনহাতে তেলেংগানাত কংগ্ৰেছ দল আগবাঢ়ি আছে। ৰাজস্থানৰ 200খন বিধানসভা আসনৰ ভিতৰত 199খনৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল। এগৰাকী প্ৰাৰ্থীৰ মৃত্যু হোৱাৰ বাবে এখন আসনত ভোটগ্ৰহণ স্থগিত ৰখা হৈছিল। ৰাজ্যখনত বিজেপি এতিয়ালৈকে 23খন আসনত জয়লাভ কৰাৰ বিপৰীতে 91খনত আগবাঢ়ি আছে। আনহাতে কংগ্ৰেছে 11খনত জয়লাভ কৰাৰ বিপৰীতে 59খনত আগবাঢ়ি আছে। প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী আৰু বিজেপিৰ নেতা ৰাজ্যবৰ্ধন সিং ৰাথোড়ে জতুৱাৰা সমষ্টিৰ পৰা নিকটতম প্ৰতিদ্বন্দ্বিতকৈ 48,000ৰো অধিক ভোটত জয়লাভ কৰিছে। মধ্যপ্ৰদেশত 229খন আসনৰ ভিতৰত বিজেপিয়ে 7খনত জয়লাভ কৰাৰ লগতে 159খনত আগবাঢ়ি আছে। কংগ্ৰেছ দলে এখনত জয়ী হোৱাৰ লগতে 61খনত আগবাঢ়ি আছে। ইপিনে ছত্তীশগড়ত 90খন আসনৰ ভিতৰত বিজেপিয়ে 53খনত আৰু কংগ্ৰেছে 35খনত আগবাঢ়ি আছে। ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেল 1,00,000ৰো অধিক ভোটত আগবাঢ়ি আছে। প্ৰাক্তন মুখ্যমন্ত্ৰী বিজেপিৰ নেতা ৰমন সিং ৰাজনন্দগাঁও আসনখনত আগবাঢ়ি আছে। তেলেংগানাত কংগ্ৰেছে 17খন আসনত জয়লাভ কৰাৰ বিপৰীতে 53খনত আগবাঢ়ি আছে। ৰাজ্যখনত বি আৰ এছে 5খনত জয়লাভ কৰিছে আৰু 30খনত আগবাঢ়ি আছে। তেলেংগানাত বিজেপিয়ে মাত্ৰ 1খন আসনতহে জয়লাভ কৰিছে। উল্লেখযোগ্য যে মিজোৰাম বিধানসভা নিৰ্বাচনৰ কাইলৈ হ'বলগীয়া ভোটগণনাৰ বাবে ৰাজ্যিক নিৰ্বাচন বিভাগে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। বিভিন্ন পক্ষৰ পৰা লাভ কৰা আবেদনৰ পৰিপ্ৰেক্ষিতত মিজোৰামত আজিৰ পৰিৱৰ্তে কাইলৈ ভোটগণনা কৰাৰ বাবে নিৰ্বাচন আয়োগে সিদ্ধান্ত গ্ৰহণ কৰে। আন্তঃৰাষ্ট্ৰীয় দিব্যাংগ দিৱস উপলক্ষে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে দিব্যাংগসকলৰ সবলীকৰণৰ বাবে আজি নতুন দিল্লীত ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰে। নিজৰ ভাষণত ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে বিশ্বৰ মুঠ জনসংখ্যাৰ 15% দিব্যাংগ লোক আৰু সেয়েহে তেওঁলোকৰ সবলীকৰণক অগ্ৰাধিকাৰৰ বিষয় হোৱা উচিত। দিব্যাংগসকলৰ আশাসুধীয়া প্ৰচেষ্টা আৰু কৃতিত্ব দেশৰ নাগৰিকসকলৰ বাবে অনুপ্ৰেৰণাৰ উৎস বুলিও শ্ৰীমতী মুৰ্মুৱে মন্তব্য কৰে। এই প্ৰসংগতে তেওঁ দিব্যাংগসকলক শাৰীৰিক আৰু ডিজিটেল সেৱাৰ সকলো ধৰণৰ সুবিধা লাভ কৰাটো নিশ্চিত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। 2030চনৰ ভিতৰত বহনক্ষম উন্নয়নৰ লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত এটা শক্তিশালী আৰু সৰ্বাত্মক পৰিৱেশতন্ত্ৰ গঢ়ি তোলাৰো ৰাষ্ট্ৰপতিয়ে পোষকতা কৰে। আজিৰ অনুষ্ঠানত দিব্যাংগসকলৰ কল্যাণৰ বাবে কাম কৰা ব্যক্তি, সংস্থা, ৰাজ্য আৰু জিলাক 30টা শিতানত পুৰস্কাৰ প্ৰদান কৰা হয়। অসমতো আজি আন্তৰ্জাতিক দিব্যাংগ দিৱসৰ কাৰ্যসূচী গ্ৰহণ কৰা হয়। সমগ্ৰ শিক্ষা অসমৰ উদ্যোগত ৰাজ্যৰ প্ৰতিটো শিক্ষাখণ্ডত এই দিৱস উপলক্ষে ভালেমান কাৰ্যসূচী লোৱা হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই উপলক্ষে দিয়া বাৰ্তাত প্ৰতিগৰাকী দিব্যাংগ ব্যক্তিৰ সুস্বাস্থ্য কামনা কৰাৰ লগতে এই দিৱস উদযাপনে মানৱীয় অনুভূতি শক্তিশালী আৰু সুদৃঢ় কৰাত সহায় কৰিব বুলি আশা প্ৰকাশ কৰে। সমগ্ৰ শিক্ষা অসমে এই উপলক্ষে আজি দিব্যাংগসকলৰ স্বাস্থ্য পৰীক্ষা শিবিৰ, সজাগতা সভা, দিব্যাংগসকলৰ সফলতাৰ বিষয়ে আলোচনা, সহায়ক সঁজুলি বিতৰণ আদি কাৰ্যসূচী লৈছে। তদুপৰি প্ৰতিখন জিলাৰ 2গৰাকীকৈ বিশেষ প্ৰয়োজন সম্পন্ন শিশুক আদৰ্শ শিশু পুৰস্কাৰ আৰু তেনে শিশুৰ লগত জড়িত শিক্ষক শিক্ষয়িত্ৰীক প্ৰেৰণা পুৰস্কাৰ প্ৰদান কৰা হয়। প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমৰ উদ্যোগত বৰলুইত ন্যাসৰ সহযোগত গুৱাহাটী মহানগৰীৰ লক্ষীৰাম বৰুৱা সদন প্ৰেক্ষাগৃহত আজি এই দিৱস উদযাপন কৰা হয়। এই উপলক্ষে দীঘলীপুখুৰী পাৰৰ পৰা সমদল উলিওৱা হয়। বৰপেটা আৰু বজালী জিলাতো আজি এই উপলক্ষে সজাগতা সভা আৰু প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। ৰাজ্য চৰকাৰ সাংস্কৃতিক সঞ্চালকালয় তথা নটসূৰ্য সোঁৱৰণী উদযাপন সমিতিৰ উদ্যোগত অহা 9 ডিচেম্বৰৰ পৰা গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত নটসূৰ্যৰ 27তম 5-দিনীয়া নাট সমাৰোহ অনুষ্ঠিত হ'ব। এই সমাৰোহ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ শ্ৰী শ্ৰী মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহ আৰু শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত 5-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব। সংস্থাটোৱে প্ৰকাশ কৰা অনুসৰি উদ্বোধনী অনুষ্ঠানৰ সৈতে সংগতি ৰাখি মহেন্দ্ৰ বৰঠাকুৰে ৰচনা কৰা নাট আলি ডুমুজাত পৰিৱেশন কৰা হ'ব। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ 5খনীয়া টি-20 ক্ৰিকেট শৃংখলাৰ 5ম তথা অন্তিমখন খেল আজি বাংগালুৰুৰ এম চিন্নাস্বামী ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। খেলখন সন্ধিয়া 7 বজাত আৰম্ভ হ'ব। সূৰ্যকুমাৰ যাদৱৰ নেতৃত্বত ভাৰতীয় দলে ৰায়পুৰত অনুষ্ঠিত 4ৰ্থখন খেলত জয়লাভ কৰি ইতিমধ্যে 3-1 ফলাফলৰে শৃংখলা হস্তগত কৰিছে যদিও ভাৰতীয় দলটোৱে দক্ষিণ আফ্ৰিকা ভ্ৰমণৰ পূৰ্বে আজিৰ খেলত বিজয় সাব্যস্ত কৰিবলৈ আপ্ৰাণ চেষ্টা চলাব। দক্ষিণ আফ্ৰিকা ভ্ৰমণৰ সময়ত দলটো 3খনীয়া টি-20 শৃংখলাত অৱতীৰ্ণ হ'ব। 10 ডিচেম্বৰত এই শৃংখলা সমাপ্ত হ'ব। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।